নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ ইডুকেশ্যন চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ চতুৰ্থ শ্ৰেণীৰ পাট নং তেৰ পৰিসীমা আৰু কালি এই লেচনটো আজি সম্পূৰ্ণকৈ গোটেইখিনি আজি আলোচনা কৰে তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকক প্ৰথমতে দি আছে তলত দিয়া ছবিবোৰৰ পৰিসীমা উলিওৱা এইটো এটা ত্ৰিভোজ এই ত্ৰিভোজৰ এই বাহুডালৰ মাপ দি আছে পাঁচ চেণ্টিমিটাৰ তাৰপিছত এইফালৰ ডালৰ বাহু বাহু মাপ দি আছে পাঁচ চেণ্টিমিটাৰ তাৰপিছত এইডালৰ দি আছে পাঁচ চেণ্টিমিটাৰ ইয়াত দিছে এই পাঁচ চেণ্টিমিটাৰ ইয়াত লিখিছে জগ পাঁচ চেণ্টিমিটাৰ জগ পাঁচ চেণ্টিমিটাৰ সমান সমান হ'ল পোন্ধৰ চেণ্টিমিটাৰ মানে এই পাঁচ চেণ্টিমিটাৰ এই পাঁচ চেণ্টিমিটাৰ এই পাঁচ চেণ্টিমিটাৰ আমি জগ কৰিলে পোন্ধৰ চেণ্টিমিটাৰ পাম ঠিক একেদৰে দুই নম্বৰটো এইডাল বাহুৰ মাপ দিয়া আছে চাৰি চেণ্টিমিটাৰ তাৰপিছত এইডালৰ দি আছে পাঁচ চেণ্টিমিটাৰ এইডালৰ দি আছে তিনি চেণ্টিমিটাৰ ঠিক একেদৰে চাৰি চেণ্টিমিটাৰ জক তিনি চেণ্টিমিটাৰ জগ পানী পাঁচ চেণ্টিমিটাৰ জগ বাৰ চেণ্টি সমান সমান বাৰ চেণ্টিমিটাৰ তাৰপিছত ঠিক তিনি নম্বৰটো এইডালৰ মাপ দি আছে তিনি চেণ্টিমিটাৰ এইডালত দি আছে তিনি চেণ্টিমিটাৰ এইডালত দি আছে পাঁচ চেণ্টিমিটাৰ আৰু এইডালত দি আছে পাঁচ চেণ্টিমিটাৰ ইয়াত আমি যোগ কৰিলে পাম ষোল্ল চেণ্টিমিটাৰ তাৰপিছত এই চাৰি নম্বৰটো এইখিনি আমি গোটেইখিনি যোগ কৰিলে পাম আমি পোন্ধৰ চেণ্টিমিটাৰ এইটো চাৰি চেণ্টিমিটাৰ এইটো এক চেণ্টিমিটাৰ তাৰপিছত এইটো চাৰি চেণ্টিমিটাৰ এইটো চাৰি আৰু এইটো তিনি চেণ্টিমিটাৰ এইটো দুই চেণ্টিমিটাৰ এইখিনি আমি যোগ কৰিলে পাম পোন্ধৰ চেণ্টিমিটাৰ ঠিক একেদৰে পাঁচ নম্বৰটো এইডালৰ মাপ দি আছে পঞ্চাছ চেণ্টিমিটাৰ তাৰপিছত এইডালৰ দি আছে বিছ চেণ্টিমিটাৰ তাৰপিছত এইডালৰ দি আছে পঁচিছ চেণ্টিমিটাৰ তাৰপিছত এইডালৰ দি আছে বিছ চেণ্টিমিটাৰ ইত ইয়াত ইয়াত হ'ব বিছ চেণ্টিমিটাৰ য'ক পঁচিছ চেণ্টিমিটাৰ য'ক বিছ চেণ্টিমিটাৰ য'ক পঞ্চাছ চেণ্টিমিটাৰ সমান সমান এশ পোন্ধৰ চেণ্টিমিটাৰ তাৰপিছত এই ছয় নম্বৰটো এইডালৰ এই বাহুডালৰ মাপ দিয়া আছে চাৰি চেণ্টিমিটাৰ তাৰপিছত এইডালৰ চাৰি তাৰপিছত এইডালৰ ছয় চেণ্টিমিটাৰ তাৰপিছত এইডালৰ দুই চেণ্টিমিটাৰ তাৰপিছত এইডালৰ তিনি চেণ্টিমিটাৰ এইখিনি আমি গোটেইখিনি জগ কৰিলে হ'ব আমাৰ ঊনৈছ চেণ্টিমিটাৰ তাৰপিছত কৈছে নাহিদৰ মাকে এক মিটাৰ পঞ্চাছ চেণ্টিমিটাৰ দীঘল আৰু সত্তৰ চেণ্টিমিটাৰ বহল কাপৰ এইডোখৰ টেবুলত পাৰিবলৈ কিনিলে এই কাপৰ ডোখৰ চাৰিওফালে লগাবলৈ মুঠতে কিমান দীঘল লেছ লাগিব এইটো এটা কথা মনত ৰাখিবা এক এশ চেণ্টিমিটাৰে হৈছে এক মিটাৰ ঠিক একেদৰে ইয়াত দিয়া আছে এক মিটাৰ তাৰপিছত ইয়াত দিয়া আছে এক মিটাৰ তাৰপিছত ঠিক একেদৰে ইয়াত দি আছে এক মিটাৰ পঞ্চাছ চেণ্টিমিটাৰ আৰু আমি সত্তৰ চেণ্টিমিটাৰ যোগ কৰিলে আমাৰ চাৰিওফালৰ মাপখিনি ওলাই যাব ঠিক একেদৰে এইটো আমি যোগ কৰিলে হ'ব দুই মিটাৰ বিছ চেণ্টিমিটাৰ তাৰপিছত ইয়াত কৈছে জুখি চাও আহা শিক্ষক শিক্ষকলৈ নিৰ্দেশনা মানে শিক্ষকক কৰি শিক্ষকক সুধি কৰিব দিছে এইটো কেইখনমান গণিতৰ কিতাপ ছাত্ৰ ছাত্ৰীক টেবুলৰ ওপৰত আগ আগুৰি যোৱাকৈ থ'বলৈ দিয়া কেইখন কাপোৰেৰে টেবুলখন আগুৰিছে চাবলৈ দিয়া ইয়াৰ পিছত কেইটামান খালী দিয়া চলাই বাকচ গোটেই ছাত্ৰ ছাত্ৰীসকলক সেইবোৰে এখন কিতাপ জুখিবলৈ দিয়া কেইটামান দিয়া চলাই বাকচেৰে কিতাপখন আগুৰিলে চাবলৈ দিয়া ঠিক একেধৰা ধৰা হ'ল এইখন এখন টেবুল এইখন এখন ধৰা হ'ল আমাৰ টেবুল এখন এই টেবুলখনত আমাৰ এই গণিতৰ কিতাপখনক আমাক ইয়াত জুখিব দিছে মানে কেইখন ধৰিব মানে ইয়াত জুখিব দিছে ঠিক আমি আইডিয়া এটা অনুমানিক ধৰিলোঁ ন এখন গণিতৰ কিতাপেৰে টেবুলখন আৱৰিছে তাৰপিছত ঠিক এইখন গণিতৰ কিতাপখনত এই ধৰা হ'ল এই গণিতৰ কিতাপখনত মানে দিয়া চলাই বাকচ দিয়া চলাই বাকচ দি মানে কিমানটা দিয়া চলাই বাকচ দিলে ইয়াৰ এই কি গণিতৰ কিতাপখন সম্পূৰ্ণ হ'ব ঠিক আমি ধৰিলোঁ বাৰটা দিয়া চলাই বাকচ তাৰপিছত দিছে তলৰ জালিখন মন কৰা আৰু লিখা এই জালিখনক চাবলৈ দিছে আৰু লিখিব দিছে জালিখনৰ মুঠ বৰগৰ সংখ্যা কিমানটা আছে ইয়াত আছে আঠাইছটা কণিলৈ পাম আমি আঠাইছটা তাৰপিছত জালিখনৰ দৈৰ্ঘ এই জালিখনৰ দৈৰ্ঘ্য কিমান জালিখনৰ জালিখনৰ দৈৰ্ঘ এইটো হৈছে দৈৰ্ঘ এইটো হৈছে দৈৰ্ঘ আৰু এইটো হৈছে প্ৰস্থ দৈৰ্ঘ বা এইটো দিশ ঠিক প্ৰস্থ হ'ল সাত চেণ্টিমিটাৰ মানে এইটো এক চেণ্টিমিটাৰ এইটো হ'ল দুই চেণ্টিমিটাৰ তাৰপিছত এইটো তিনি এইটো চাৰি এইটো পাঁচ এইটো ছয় এইটো সাত চেণ্টিমিটাৰ ঠিক একেদৰে এইটো হ'ল এক এইটো দুই এইটো তিনি এইটো চাৰি মানে এক দুই তিনি চাৰি চেণ্টিমিটাৰ দিশ আৰু প্ৰশ্ন হ'ল সাত চেণ্টিমিটাৰ ঠিক একেদৰেই এইটো দিছে এইবাৰ দিয়া চ'লিৰ বাকচ এটা এই জালিখনৰ ওপৰত থোৱা বাকচটোৱে জালিৰ কেইটা খৰ বা বৰুৱা আগুৰিছে গণনা কৰি লিখা ইয়াত ইয়াত কেইটা ঘৰ এই জালিখনত এই দিয়া চলাই বাকচটো দি কেইটা খৰ বা জালি আগুৰিছে ইয়াত ইয়াত আগুৰিছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সকলোৱে সমান সৰ পালানে নাই আমি সমান সৰ পোৱা নাই ইয়াত ধৰ আধা আধা পাইছোঁ ইয়াত আধা পাইছোঁ এইটো আধা পাইছোঁ এইটো আধা পাইছোঁ তাৰপিছত কৈছে তলৰ জালিত ৰং দিয়া ছবিবোৰত কেইটাকৈ বৰ্গ আছে লিখা কণ্ট ৰঙৰ ৰঙীন ছবিয়ে জালিত বেছি ঠাই আ আৱৰিছে তলত দিয়া প্ৰত্যেকটো বৰ্গৰ বাহুৰ যগ এক চেণ্টিমিটাৰ এই বৰ্গৰ বাহুৰ য হৈছে এক চেণ্টিমিটাৰ ঠিক আমাৰ কমলা ৰঙেই কেইটা খৰ আৱৰি আছে ধৰ চাৰিটা তাৰপিছত এই সেউজীয়া ৰঙে কেইটা সৰাবৰি আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা তাৰপিছত এই নীলা ৰঙে কেইটা সৰাৱৰি আছে আঠটা ঠিক তাৰপিছত ইয়াত আমি লিখিলোঁ ইয়াত নীলা ৰঙৰ ছবি বেছিকৈ ঠাই আৱৰি আছে মানে এই নীলা ৰঙৰ ছবিটোৱে বেছি বেছি ঠাই আৱৰি আছে তাৰপিছত কৈছে তলৰ আয়ত্তত কেইটা বৰ্গ আছে গণনা কৰি লিখা মানে এইটো এটা সম্পূৰ্ণ আয়ত চ এইটো মানে ইয়াত এই আয়তটোত কেইটা বৰ্গ আছে ইয়াত গণিলে হিচাপ কৰিলে ওলাই যাব এটা দুটা তিনিটা চাৰিটা এনেকৈ আঠাইছটা আঠাইছটা বৰ্গ আছে তাৰপিছত কৈছে তলৰ বৰ্গত কেইটা সৰু বৰ্গ আছে গণনা কৰি লিখা মানে এই বৰ্গটোত কেইটা সৰু বৰ্গ আছে ইটো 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 হ'ল ডাঙৰ তাৰপিছত এই চাৰিটা হ'ল সৰু ইয়াতকৈ এই চাৰিটা হ'ল সৰু এটা দুটা তিনিটা চাৰিটা তাৰপিছত কৈছে তলৰ জালিৰ প্ৰত্যেকটো বৰ্গৰ বাহুৰ জগ এক চেণ্টিমিটাৰ ৰং দিয়া অংশই জালিৰ কিমান সৰু বৰ্গ আগুৰিছে গণনা কৰা মানে এইটো এটা সম্পূৰ্ণ জালি হা ইয়াত এই জালিখনত কেইটা ঘৰ আগুৰি আছে ইয়াত আছে ষোল্লটা এটা দুটা তিনিটা চাৰিটা এনেকৈ ষোল্লটা আগুৰি আছে তাৰপিছত ইয়াত কেইটা খৰ আগুৰি আছে ইয়াত আছে এই পাতখন দি ছয়টা ঘৰ আৱুৰি আছে তাৰপিছত ইয়াত কেইটা খৰ আগুৰি আছে ইয়াত চোৱা এইটো এইটো এটা এটা দুটা তাৰপিছত তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা নটা দহটা এঘাৰটা বাৰটা তাৰপিছত এইটো আধা আৰু এইটো আধা এইটো হ'ল এঘাৰটা তাৰপিছত এইটো আধা আৰু এইটো আধা এইটো হ'ল বাৰটা তাৰপিছত এইটো আধা এইটো আধা এইটো হ'ল তেৰটা তাৰপিছত এইটো আধা এইটো আধা হ'লে আধা আধা এটা হয় তাৰপিছত এইটো হ'ল ষোল্লটা তাৰপিছত ঠিক একেদৰে ইয়াত আছে ইয়াতো আছে ষোল্লটাই তাৰপিছত কৈছে তলৰ ছবিত থকা পাত দুখিলে জালিৰ কেইটা সৰু বৰ্গ আৱৰিছে গণনা কৰি লিখা মানে এই জালিখনত দুখন পাত দিছে ইয়াত কেইটা সৰু সৰু বৰ্গ আৱৰি আছে ধৰ ইয়াত এইটো এটা এইটো এটা এইটো এটা এইটো এটা চাৰিটা সৰু সৰু বৰ্গ আৱৰি আছে তাৰপিছত ইয়াত ইয়াত এটা এইটো এটা এইটো দুটা এইটো তিনিটা এইটো চাৰিটা মানুহ মানে আধাত আধা হ'ব লাগিব আধাতকৈ বেছি হ'লেও নহ'ব কম হ'লেও নহ'ব মানে ধৰ এইটো এটা ধৰ বৰগ বৰগত মানে আধা আধা অংশ হ'ব লাগিব তাৰপিছত ইয়াত আছে চাৰিটা ঘৰ আৱৰি আছে তাৰপিছত ইয়াত হ'ল ছয়টা ঘৰ কোনটো পাত ডাঙৰ কোনটো পাত ডাঙৰ হ'ল এই ছয় ঘৰ ছয় ছটা যে ঘৰ আৱৰি আছে সেইটোহে ডাঙৰ হ'ল মানে খ খ পাতখিলাখন ডাঙৰ হ'ল আৰু কোনটো পাত সৰু মানে কৰ পাতখিলা হ'ল সৰু তেন্তে আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আৰু এই ভিডিঅ'টো যিমান পাৰে আপোনাৰ লগৰ বন্ধু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব ধন্যবাদ